هاي guys সকলে নিশ্চয় পূজা চাই আছে মই আজি পূজা বলি বলা বলাই আহিলো মানে আর মই এটা পূজার ভিতৰৰ পিনে সোমাই যাম আর এইখন পূজা হৈছে বৰপেটা জেলাৰ নামহলাত আর এইখন পূজা মই প্ৰতি বছৰে মানে এইখন পূজাত মই আহো আমাৰ অসৰৰে যেতু আমাৰ পৰা ঘৰৰ পৰা মাত্ৰ 3 কিলোমিটাৰ দূৰ এতিয়া মই সাকি দোকানত সোমালো সাকি দোকান সাকি দেখি লৈলো বৰু এইফালে সাকি দেখি লৈ দিলো আমি এতিয়া হেৱা সেৱা কৰিলো প্ৰথমতে ধুনিয়াকে মা দুৰ্গা মাক চিনতে সকলোৰে যাতে ভাল হওক আৰু এইখন পূজাত প্ৰথমবাৰৰ কাৰণে মানে ৰাৱণ দহন কৰিব দশমী দিনাখন মানে ৰাৱণ সমন একদম ধুনীয়াকৈ বনাই সজাই তুলিছে কালি দহন কৰিব আৰু অহাকালি সকলে ৰাৱণ দহন চাব আহিব পাৰিব ইয়াত ফাংচন চাংচন হ'ব আৰু আৰু পূজা হ'লে ভিতৰত ধুনীয়াকৈ মানে চেলফি আজিকালি যিহেতু সকলে চেলফি মাৰে চেলফিৰ কাৰণে চেলফি যোন বনাই দিছে ফটো উঠিব পাৰে আৰু এই পূজাখনত মানুহ বহুত বেছি হয় মানে বহুত বেছি ভিৰ হৈ যায় অলপ পিছত আৰু বহুত বেছি ভিৰ হ'ব এতিয়াই মানে ভিৰ হৈ গৈছে আৰু কাপোৰৰ দোকান চকন চব মানে যি লাগে খোৱা বস্তুৰ পৰা আদি কৰি যি খাব মন যায় চব পাব ইয়াতে আহিলে আৰু প্ৰথমবাৰৰ কাৰণে এটা ধুনীয়া বস্তু মানে লৈ আহিছে সকলোৱে চাই আছে ধুনীয়াকৈ মানে এইবাৰ এই প্ৰথমবাৰৰ কাৰণে চাগে মোৰ সম্ভৱ মই জনাত মানে প্ৰথমবাৰৰ কাৰণে জীৱন্ত মূৰ্তি এনেকৈ বনাই তুলিছে সজাই তুলিছে এইবিলাক এইবিলাক যিবিলাক মূৰ্তি দেখা মানে মূৰ্তি নহয় আচলতে এইবিলাক সঁচাকৈ মানে জীৱন্ত মানুহ আচলতে মানুহে এনেকৈ মূৰ্তি হৈছে আৰু ৰাইজে মানে চাই বহুত সোৱাদ পাইছে মানে সকলোৱে চাই আছে ইয়াতে ধুনীয়াকৈ মই বহুত সময় চালোঁ বাৰু কিন্তু একদম নলৰাকৈ ধুনীয়াকৈ আছে মানুহবোৰ বহুত ভাল লাগিছে এইটো বস্তু আৰু এইফালে সাংস্কৃতিক অনুষ্ঠান হৈ আছে ইয়াত মানে কিবা কিবি সাংস্কৃতিক অনুষ্ঠানৰ পৰা ধুনীয়া মঞ্চ এখনো আছে ইয়াত আৰু শেষত পূজা বুলি ফুচকাকে খাই দিওঁ মানে বেলেগ খাব মন নাই একদম মানে ঘৰত কিবা কিবি খাই আহিছোঁ ফুচকা যিহেতু মোৰ প্ৰিয় ফুচকা খাই ভাল পাওঁ গোটেই ফুচকা চুচকা খাই ধুনীয়াকৈ এতিয়া ওলাই গুচি যাওঁ বাই বাই যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি